নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ ডিজিটেল আৰু এটা আচলতে বিশেষ বিষয় আৰু এটা অতি এটা গুৰুত্বপূৰ্ণ বিষয় এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বিষয়টো কিছু পৃথক কিয়নো যেতিয়াৰ পৰা ভাৰতবৰ্ষ স্বাধীন হৈছিল স্বাধীনতাৰ সময়ৰ পৰা আচলতে এটা বিষয়ে চৰ্চা চলিছিল বা সেই বিষয়টোক এতিয়াও চৰকাৰখনে গুৰুত্ব দিয়ে সেই বিষয়টোৱে হৈছে যে গাঁৱৰ যদি অৰ্থনীতি উন্নয়ন হয় তেতিয়াহে দেশৰ অৰ্থনীতি উন্নয়ন হ'ব আৰু সেই যি আচলতে যিটো ধাৰণা বা যি কৰিলে আচলতে দেশৰ উন্নয়ন হ'ব যিটো আচলতে বাস্তৱত বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে অসমৰ গাঁৱে ভূঞে কিছুমান ক্ষুদ্ৰ উদ্যোগ গঢ়ি উঠিছে আৰু এই ক্ষেত্ৰত আচলতে যথেষ্ট অৰিহণা যোগাইছে অসমৰ এটা অগ্ৰণী অনুষ্ঠান বুলি কৈছোঁ অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদ আৰু আমি তাতে উপস্থিত আছোঁ বৰ্তমান সময়ত আৰু তাতে আমাৰ উপস্থিত আছে চৰকমণি দেউৰী আমি তেখেতৰ সৈতে কথা পাতিম আৰু আমাক প্ৰাগ ডিজিটেললৈ স্বাগতম জনাইছোঁ নমস্কাৰ বিষয়টো হৈছে যে অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদ যে মূলতঃ গ্ৰাম্য অৰ্থনীতি বিকাশৰ বাবে আপোনালোকৰ এই প্ৰচেষ্টা নহয় জানো কেনেদৰে কৰা হৈছে গোটেই বিষয়টো আমি অসম গ্ৰামোদ্যোগ বিকাশ পৰিষদৰ মূল উদ্দেশ্য অসমৰ গ্ৰামাঞ্চলত যাতে আমি উদ্যোগী নিৰ্মাণ কৰিব পাৰোঁ আৰু তাৰ কাৰণে আমি বিশেষভাৱে মহিলাসকলক আমি এই ধৰণৰ উদ্যোগৰ বিষয়ত অনুপ্ৰাণিত কৰিবৰ কাৰণে বিভিন্ন স্মল স্কেল ইণ্ডাষ্ট্ৰিৰ ওপৰত ট্ৰেইনিং দিছোঁ তেওঁলোকক আমি চাৰ্টিফিকেশ্যন কৰাইছোঁ আৰু তেওঁলোকক কেনেকৈ গভৰ্ণমেণ্ট স্কীমবিলাক বা বেংকৰ যিবিলাক প্ৰচেছ থাকে লোন প্ৰচেছ হওক এই প্ৰচেছবিলাক কেনেকৈ তেওঁলোকে কৰিব আৰু লগতে তেওঁলোকৰ যিটো কোৱালিটি প্ৰডাক্ট বনাই তেওঁলোকে এক্সপৰ্ট তেওঁলোকে কৰিব পাৰিব তো এই গোটেই ষ্টাৰ্টিঙৰ পৰা যিটো এক্সপৰ্টলৈকে যিখিনি নলেজ বা ৰিকুৱায়াৰ্ড বিষয় থাকে আমি এইখিনিত কাম কৰিব চেষ্টা কৰোঁ তাৰ মাজতে মই এটা কথা সোধোঁ যিহেতু এটা উদ্যোগ ক্ষুদ্ৰ উদ্যোগেই হওক বা বৃহৎ উদ্যোগেই প্ৰতিষ্ঠা কৰিবলৈ হওক ধনৰাশি অবিহনে কেতিয়াও সম্ভৱ নহয় গতিকে এই ধনৰাশি কেনেদৰে যোগাৰ কৰিব কাৰণ গ্ৰাম্য অৰ্থনীতি বুলি ক'লে আমাৰ মনলৈ আহে যে গাঁৱৰ যিসকল সহজ সৰল মহিলা থাকে সেই মহিলাসকল বৰ্তমানো বহু পাছ পৰি আছে সেই লোকসকলে হয়তো হঠাৎ 10,000 টকা এটাও যোগাৰ কৰিব নোৱাৰে গতিকে সেই মহিলাসকলে কেনেদৰে পইচাটো পাব বা কিমান টকাৰ পৰা ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব উদ্যোগ এটা আৰম্ভণি কৰিবলৈ আচলতে ফাইনেন্সিয়েল দিশটো যিমান দৰকাৰী বিষয় তাতকৈ আগতে আমি বিষয়টোৰ ওপৰত এটা ভাল নলেজ থকা দৰকাৰ কাৰণ বিষয়টোৰ ওপৰত যদি ভাল নলেজ থাকে ফাইনেন্সিয়েল যিটো যোগাৰ এইটো কাৰণে বহু ব্যৱস্থা আছে আৰু বহু এনেকুৱা উদ্যোগ আছে যিবিলাকত মানে বৰ বিশেষ বিনিয়োগ কৰাৰ দৰকাৰ নাথাকে আপুনি উদাহৰণস্বৰূপে যদি অৰ্গেনিক ধূপকাঠি বনায় তাৰ কাৰণে বিনিয়োগৰ ইনভেষ্টমেণ্ট বিনিয়োগ একদম নালাগে তাতে খুব কম বিনিয়োগতে আপুনি কৰিব পাৰে স্থানীয়ভাৱে বহু বস্তু আপুনি পাই যায় আমাৰ গাঁও অঞ্চলতে বাঁহবোৰ পাই যায় পাউডাৰবিলাক পাই যায় তো এইবোৰ গাঁও অঞ্চলতে গোটাই আপুনি তাক এটা ভাল কোৱালিটি ধূপকাঠি বনায় আৰু অধিক দামত আপুনি এক্সপৰ্ট লেভেলত নিব পাৰে আমি তাৰ কাৰণে বিভিন্ন ৱৰ্কশ্বপো কৰোঁ কিন্তু তাৰোপৰিও ধৰক আপুনি যদি চাই অসমত বহুকেইটা বেংক আছে যিকেইটা বেংকে আপোনাক বহু সময়ত হেল্প কৰে আজিকালি ছেল্ফ হেল্প গ্ৰুপবিলাকে যথেষ্ট ছাপৰ্ট কৰে ঠিক সেইধৰণে গভৰ্ণমেণ্ট বহু এজেঞ্চি আছে আপুনি সেই এজেঞ্চিবিলাকেও যথেষ্ট হেল্প কৰে গতিকে গভৰ্ণমেণ্ট এজেঞ্চি কেনেকৈ এপ্ৰ'চ কৰিব বেংকৰ পৰা কেনেকৈ তেওঁলোকে ছাপৰ্ট ল'ব বা খুব কম বিনিয়োগত বা জিৰ' ইনভেষ্টমেণ্টত কেনেকৈ ষ্টাৰ্ট কৰিব সেই গোটেইবোৰ জানিবৰ কাৰণে প্ৰথম কৰিবৰ কাৰণে প্ৰথম নলেজৰ দৰকাৰ থাকে তো বিষয়টোৰ ওপৰত নলেজ লোৱা এটা ট্ৰেইনিং পিৰিয়ডৰ ব্যৱস্থা ষ্টাডি কৰা দৰকাৰ আৰু আমি চেষ্টা কৰোঁ যাতে অসমৰ গ্ৰামাঞ্চলৰ মহিলাসকলে গ্ৰামাঞ্চলকল যিসকল এণ্টাৰপ্ৰিনাৰ্ছ উদ্যোগী তেওঁলোকে যাতে সেই বিষয়বিলাকৰ ওপৰত নলেজ পায় তেওঁলোকে যাতে এই বিষয়বিলাকৰ ওপৰত ভাল ভাল এক্সপৰ্ট লেভেলৰ নলেজ লৈ পেলাই বা ইণ্টাৰনেশ্যনেল লেভেলৰ নলেজ লৈ পেলাই তেওঁলোকে যাতে ভালকৈ এটা সৰু উদ্যোগক লাৰ্জ লেভেলত নিব পাৰে তো সেইকাৰণে আমি কেনেকৈ তেওঁলোকৰ ডকুমেণ্টেশ্যন কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে প্ৰজেক্ট কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে কেনেকৈ তেওঁলোকে এপ্ৰ'চ কৰিব লাগে তেওঁলোকে কেনেকৈ এক্সপৰ্ট লাইচেঞ্চ ল'ব লাগে বা এই ধৰণৰ যিবিলাক লাগতিয়াল বিষয় আমি সেইবিলাকত চৰ্চা কৰোঁ ৱৰ্কশ্বপ কৰোঁ আৰু অনলাইনো আমি চেষ্টা কৰোঁ বিভিন্ন ভিডিঅ' কল কৰি পেলাই বা ৱৰ্কশ্বপ কৰি পেলাই মানুহখিনি এৱাৰ কৰিবলৈ আমি চেষ্টা কৰোঁ মই আপুনি যদি কৈছে যে মানুহখিনি এৱাৰ কৰিবলৈ যিহেতু আমি গুৱাহাটীৰ কাৰ্যালয়ত উপস্থিত আছোঁ এইটো কেনেদৰে ব্যৱস্থা কৰা হয় গাঁৱৰ মহিলাসকল বুলি কৈছে ইয়াৰ পৰা দল যায় নে তাত পৃথক পৃথক ব্যৱস্থা আছে আপোনালোকৰ আমি অসমৰ প্ৰত্যেকখন জিলাতে আমাৰ প্ৰত্যেকখন জিলাত নহ'লেও অধিকসংখ্যক জিলাতে আমাৰ সমন্বয়ক আছে আমাৰ সমন্বয়কসকলৰ জৰিয়তে আমি বিভিন্ন জেগাত ৱৰ্কশ্বপবিলাক অৰ্গেনাইজ কৰোঁ আৰু ৱৰ্কশ্বপবিলাক অৰ্গেনাইজ কৰোঁতে আমি গুৱাহাটীৰ পৰাও টীম তালৈ পঠাওঁ আমি ৱৰ্কশ্বপবিলাক কৰিবৰ কাৰণে অকল তেনেকুৱা ধৰণে নহয় আমি অনলাইন ভিডিঅ' কল কৰি পেলাইও বহুত মানে ৱৰ্কশ্বপবিলাক অৰ্গেনাইজ কৰোঁ যাতে মানুহখিনিয়ে সহজতে গাঁৱৰ পৰাই শিকিব পাৰে আৰু ৱৰ্কশ্বপবিলাকত আমি প্ৰেক্টিকেলি কৰাওঁ কেনেকৈ তেওঁলোকে মেচিন চলাব কেনেকৈ তেওঁলোকে প্ৰডাক্ট মেনুফেকচাৰিং কৰিব কোৱালিটি প্ৰডাক্ট কেনেকৈ বনাব ব্ৰেণ্ডিং কেনেকৈ কৰিব ট্ৰেডমাৰ্ক কেনেকৈ ল'ব গোটেই বিষয়খিনি আমি আলোচনা কৰোঁ তাতে ইয়াৰ পৰা মই এটা কথা সোধোঁ যিহেতু বৰ্তমান দেখিবলৈ পোৱা যায় যে চৰকাৰেও কিন্তু বিশেষকৈ আত্মসহায়ক গোটসমূহক লৈ যথেষ্ট সুবিধা আগবঢ়াইছে কিন্তু আত্মসহায়ক গোটেই হওক বা গাঁৱৰ মহিলাসকলক উদ্দেশ্যে যথেষ্ট সেই তেওঁলোকে আচলতে ব্যৱস্থা গ্ৰহণ কৰিছে ঋণ দিয়াৰ ব্যৱস্থা কৰিছে কিন্তু মহিলাসকলে আচলতে বহু মহিলাই গমেই নাপায় যে কেনেদৰে কৰিব লাগিব ক'ত কৰিব লাগিব এই বিষয়ত আপোনালোকে পৃথক ব্যৱস্থা গ্ৰহণ কৰে আচলতে অসমত এটা ৱৰ্ক কালচাৰ হোৱা দৰকাৰ আমি এটা ভাল আন্দোলন হোৱা দৰকাৰ
আৰু আমি চেষ্টা কৰোঁ যাতে এটা কৰ্মমুখী আন্দোলন যাতে হয়। আমাৰ দল সংগঠনবিলাকে আন্দোলন কৰি আছে, চিঞৰ বাখৰ কৰি আছে, আমি দেখা পাই আছোঁ নিগেটিভ চাইডটো, আমি দেখা পাই আছোঁ বহুত মিছা ঠগ নিগেটিভনেছ বহুত দেখিছোঁ আমি। তো আমি জেনুইনলি এটা জেনুইনলি ৰিভলিউশ্যন কৰা দৰকাৰ, অসমত এটা আন্দোলন হোৱা দৰকাৰ, সঠিকভাৱে হোৱা দৰকাৰ। আৰু যেতিয়ালৈকে এখন গাঁও এখন দেশ যেতিয়ালৈকে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'ব নোৱাৰে, তো আপুনি অন্য বিষয়ত চিঞৰি থাকি বৰ বিশেষ লাভ নাই, কাৰণ ঘৰখন চলিবলৈ পইচা নাই আৰু আপুনি দেশ ৰক্ষা কৰিবলৈ যাব সম্ভৱ নহয়। তো ঘৰখনৰ ফাইনেন্সিয়েল দিশটো, গাঁওখনৰ ফাইনেন্সিয়েল দিশটো মজবুত কৰাটো দৰকাৰ, আৰু সেই মজবুতটো নিৰ্ভৰ কৰে আমাৰ উদ্যোগীসকল বা আমাৰ আত্মসহায়ক গোটসকলে তাক সঁচা অৰ্থত কৰি দেখুৱাটো দৰকাৰ। গতিকে অলপ দূৰদৰ্শী হোৱা দৰকাৰ, অলপ আমি শুদ্ধ মনেৰে কৰা দৰকাৰ, জেনুইনলি কৰা দৰকাৰ, দুটা পকেটৰ পইচাৰ কাৰণে বা দুটা দল সংগঠন কৰি পেলাই পলিটিকেল এটা এচিভমেণ্ট গেইন কৰাৰ কাৰণে বা সমাজত দুখন গামোচা পিন্ধাৰ কাৰণে বা অলপ পপুলাৰিটি পোৱাৰ কাৰণে, এইবোৰ নহৈ পেলাই সঁচা অৰ্থত নিজৰ গাঁওখনৰ কাৰণে, নিজৰ সমাজখনৰ কাৰণে, নিজৰ দেশখনৰ কাৰণে অলপ ডেডিকেটেড হৈ পেলাই কৰা দৰকাৰ। আৰু কেইবছৰ জীয়াই থাকিম আমিতো 70 years 80 years মৰিয়ে যাওঁ, তাত অধিক সময় আমি বেয়া দিশতেই খৰচ কৰিলোঁ, কমচে কম 10 বছৰটো সমাজৰ কাৰণে ভালকৈ খৰচ কৰোঁ। আৰু উদ্যোগ কৰিলে মানে সমাজৰ উপকাৰ হোৱাৰ লগতে যিজন মানুহে কৰে তেওঁৰো ভাল হয় আৰু সঁচা অৰ্থত ভাল এক্সপিৰিয়েঞ্চ হয়। আমাৰ অসমৰ কাৰণে বিশেষকৈ এই ধৰণৰ ৰিভলিউশ্যন হোৱাটো দৰকাৰ, আৰু আমি জানো যে আমাৰ এই ধৰণৰ আন্দোলনবিলাকত অসমৰ মানুহে ছাপৰ্ট কৰিব, অসমৰ মানুহ লগ লাগিব। কৰ্মমুখী আন্দোলনৰ কথা আপুনি কৈছে, আৰু মই যিহেতু সেইখিনি কথা পাতিম বেছি দীঘলীয়াও যিহেতু কৰিব নোৱাৰোঁ, কথাটো হৈছে যে আপুনি যিহেতু কৈছে যে কৰ্মমুখী হোৱা দৰকাৰ, কিন্তু বৰ্তমানলৈকে মই যদি আপোনাৰ পৰা সোধোঁ যে অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদৰ লগত জড়িত হৈ অসমৰ কিমানমান মহিলা উপকৃত হৈছে আৰু কেতিয়াৰ পৰাই আপোনালোকৰ গোটেই কাম কাজখিনি আৰম্ভ হৈছে? অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদৰ যি ষ্টাৰ্টিঙত আমি অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদ নামত কৰা নাছিলোঁ, আমি মেডিলাইফ নামত কাম কৰি আছিলোঁ আৰু স্নেহতীৰ্থ ৱেলফেয়াৰ ফাউণ্ডেশ্যন বুলি এটা আমাৰ NGOৰ পৰা কৰি আছিলোঁ। পিছলৈ আমি আজি 2 বছৰ ধৰি লকডাউনৰ পিছৰ পৰাই আমি অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদ নামতে কাম কৰিছোঁ আমি, আৰু প্ৰত্যেক দিনেই আমাৰ গুৱাহাটী কাৰ্যালয়ত 5-10 জন মানুহ আমি স্কিল কৰাওঁ পাৰ ডে, আৰু তেওঁলোকে আজি শিকি যায় কাইলৈৰ পৰা কাম ষ্টাৰ্ট কৰে, পৰহিলৈ তেওঁলোকে আৰ্নিং ষ্টাৰ্ট হয়। এনেকুৱা নহয় যে 3 মাহ পঢ়িব লাগিব, 4 মাহ কৰিব লাগিব, সেইদিনাখনে শিকি যায় আৰু ছেকেণ্ড হেণ্ড প্ৰডাকশ্যন কৰে, তাৰপিছত আৰ্নিং ষ্টাৰ্ট হয়। গতিকে বহুত বেছি টাইমো নালাগে আৰু এভৰি ডে আমি কিছু মানুহক এমপ্লয়ড কৰাই আছোঁ, কিছু মানুহক স্কিল কৰাই আছোঁ। আৰু তেনেকৈ যদি আপুনি চাবলৈ যায় ষ্টাৰ্টিঙৰ বা আজিলৈকে আপুনি চাবলৈ যায় মোৰ দেন অসমত 4,000 মহিলা আৰু গ্ৰুপ হিচাপ কৰিব গ'লে 2,000 গ্ৰুপ আমাৰ লগত জড়িত হৈ আছে, আৰু তেওঁলোকে সৰু সৰু লেভেলত প্ৰডাকশ্যন কৰিছে। বহুত এনেকুৱা আছে যে ঘৰৰ মহিলাগৰাকীয়ে প্ৰডাকশ্যন কৰিছে আৰু ঘৰৰ মতা মানুহজনে বজাৰত বস্তুখিনি বিক্ৰী কৰিছে, ঘৰখন একদম ভালকৈ চলি আছে। আৰু যিবিলাক স্মল স্কেল ইণ্ডাষ্ট্ৰি, যিবিলাক ট্ৰেইনিং কাম, এইবিলাকত লছ হোৱাৰ একদম প্ৰশ্ন নাথাকে যদিহে তাক প্ৰপাৰলি কৰা যায়, প্ৰপাৰলি গাইডেঞ্চ লৈ কাম কৰা যায়। মই এটা কথা সোধোঁ, যিহেতু আপুনি কৈছে যে 2,000 ওপৰত গোটেই আপোনাৰ লগত জড়িত হৈছে, 4,000 ওপৰত মহিলা উপকৃত হৈছে, এই গোটেই বিষয়বিলাক শুনি আছোঁ আমি কৈ আছোঁ, কিন্তু এটা যে আপোনাক মই শেষত সোধোঁ যে গোটেই বিষয়ৰ লগত জড়িত হ'বলৈ অতি সহজতে আপোনালোকৰ ব্যৱস্থা আছে, সহজভাৱে কৰিব পাৰে, একেবাৰে শেষত অসম গ্ৰাম্য বিকাশ পৰিষদৰ গঠন আপোনালোকে কৰিছিলে, তাৰপৰা এতিয়া জনসাধাৰণ উপকৃত হৈছে, আৰু মই কৈছোঁৱেই যে গ্ৰাম্য যদি অৰ্থনীতি বিকাশ হয় তেতিয়া দেশৰ অৰ্থনীতি বিকাশ হ'ব। গতিকে গোটেই কনচেপ্টলৈ যদি মহিলাসকলক কিদৰে আপোনালোকে আচলতে যোগাযোগ কৰিব পাৰিব বা কেনেদৰে আপোনালোকৰ সৈতে যোগাযোগ কৰিব গোটেই বিষয়টো যদি অকণমান কৈ দিয়ে। আমি বিভিন্ন সময়ত আমি চেষ্টা কৰোঁ যাতে আমাৰ টীম যিসকল থাকে তেওঁলোকে প্ৰপাৰ পাব্লিচিটি কৰক, আৰু আমি মাষ্ট লেভেলত যাবৰ কাৰণে আমি চৰকাৰী এজেঞ্চিবিলাকৰ সহায় লওঁ। আমি বিভিন্ন ব্লকত আমি BDOক এপ্ৰ'চ কৰোঁ, গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টক এপ্ৰ'চ কৰোঁ, তেওঁলোকক আমি ছিলেক্টেড গ্ৰুপবিলাকে আমাৰ লগত প্ৰশিক্ষণ ল'বলৈ তেওঁলোকক আমি ইনভাইট কৰোঁ, আৰু বহু আত্মসহায়ক গোটেই আমাৰ লগত যোগাযোগ কৰে, আমাক অনলাইনত তেওঁলোকে চাৰ্চ কৰে, আমাক তেওঁলোকে আমাৰ অনলাইন কণ্টেণ্টবিলাক চায় আমি কি কি বুলি চাৰ্চ কৰিব লাগে। তেওঁলোকে আমাৰ ৱেবছাইট আছে www.mvmcouncil.in আৰু mvmcouncil.com, এই দুটা আমাৰ ৱেবছাইট হয়। আৰু মেডিলাইফ নিউজ বুলি আমাৰ এটা চেনেলো আছে, অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদ বুলি এটা ইউটিউব চেনেলো আছে, আমি ইয়াতে আমি নিয়মিতভাৱে আমাৰ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰোঁ, কেনেকৈ প্ৰডাক্ট মেনুফেকচাৰিং কৰে, ধূপকাঠি, টয়লেট ক্লিনাৰ, ফিনাইল, ডিছৱাশ বাৰ, ৱাশ্বিং পাউডাৰ, বা কেনেকৈ মেডিচিনেল মাছৰুম কাল্টিভেশ্যন কৰিব, কেনেকৈ চিয়া এচিড কাল্টিভেশ্যন কৰিব, কেনেকৈ কাৰ্ডিচিপ কাল্টিভেশ্যন কৰিব, তো এইখিনি আমি প্ৰপাৰ আমি ৱৰ্কশ্বপ এণ্ড ট্ৰেইনিংবিলাক বা আমি কণ্টেণ্টবিলাক পাব্লিছ কৰি থাকোঁ। কিবা ফোন নম্বৰৰ জৰিয়তে যোগাযোগ কৰিব পাৰিব নেকি? মহিলাসকল থাকে গ্ৰাম্য, গাঁৱৰ মহিলাসকলে হয়তো ইউটিউব চেনেলটো কেনেকৈ চলাব পাৰে বা নাজানিবও পাৰে, গতিকে কিবা ফোন নম্বৰৰ ব্যৱস্থা আছে নেকি আপোনালোকৰ? যদি কোনোবাই আমাক যোগাযোগ কৰিব বিচাৰে তো মই নম্বৰটো কৈ দিওঁ, 8486100124 আৰু 8638944229, এইকেইটা আমাৰ যোগাযোগ নম্বৰ হয়।
আৰু তেওঁলোকে যদি ভাবে যে আমাৰ ৱেবছাইট চাই তো ৱেবছাইট আমি গোটেই ডিটেইল দিয়া আছে, ভিডিঅ' দিয়া আছে, আমি কেনেকৈ কাম কৰোঁ গোটেই দিয়া আছে, এভৰিথিং তাতে ৱেবছাইটে পাব। এটকাও নোহোৱাকৈ আপুনি কৈছে যে ব্যৱসায় কৰিব পাৰিব, এটকাও নোহোৱাকৈ আপোনালোকক যোগাযোগ কৰি ব্যৱসায় কৰিব পাৰিব, সেই এটকাও নোহোৱাৰ পৰা কাম কৰে এগৰাকী মহিলাক কিমান টকালৈকে তেওঁ উপাৰ্জন কৰিব পাৰে? এটকা নোহোৱাকৈও যেতিয়া কোনোবা এজন মহিলাই কাম কৰে, এটকা আচলতে পইচাৰে নহয়, সময়খিনি ধৰি দিব লগা হয়, তো সময়ৰ যথেষ্ট মূল্য থাকে, সময় দিব লগা হয়, কিন্তু পচিবল হয়, তাৰমানে আমি নিৰাশা হ'ব নালাগে, আমি আমাৰ হাতত পইচা নাই বুলি আমি মন ভাঙিব নালাগে, পচিবল হয় তাৰমানে। আৰু আমি তাৰ কাৰণে ৱৰ্কশ্বপ কৰোঁ, আমাক বিভিন্ন সময়ত বহুজনে ফোন কৰে, আমি কাৰোবাৰ চাৰ্জ নলওঁ, আমি সকলোকে আমি গাইডেঞ্চ কৰোঁ, ট্ৰেইনিং কৰোঁ, ৱৰ্কশ্বপ কৰোঁ, পচিবল হয়। আৰু সেই পচিবল কেনেকৈ কৰিব লাগিব তাৰ কাৰণে তেওঁ প্ৰিপেয়াৰ হ'ব লাগিব, প্ৰথম ওচৰৰ পাজৰৰ ৰিচোৰ্চবিলাক ৰেডি জানিব লাগিব তেওঁ। যদি ধূপকাঠি প্ৰিপেৰেশ্যন কৰে, ধূপকাঠিটো আমি অৰ্গেনিক ধূপকাঠি বনাব পাৰোঁ, বেষ্ট কোৱালিটি ধূপকাঠি বনাব পাৰোঁ এটকাও নোহোৱাকৈ, আৰু সেই ধূপকাঠি আজিৰ তাৰিখত বজাৰত বহুত বেছি দামত বিক্ৰী হয়। আমি যিবিলাক নৰ্মেলি ধূপকাঠি বনাই পেলাই বিক্ৰী কৰি আছোঁ, এইবিলাকৰ হয়তো এটা ষ্টিকৰ দাম 1 টকামান পৰে, কিন্তু অৰ্গেনিক ধূপকাঠিবিলাক এটা ষ্টিকত 3 টকালৈকে দাম হয়। আৰু এগৰাকী মহিলাই পাৰ ডে 1000 ষ্টিক বনাব পাৰে, আৰু তেওঁ যদি 1 টকাকৈও বিক্ৰী কৰে তথাপিতো 1000 পাৰ ডে ইনকাম কৰিব পাৰে। 1000 নালাগে, টকা 300 আৰ্ণ কৰিব পাৰে পাৰ ডে। 300 টকা আৰ্ণ কৰিবৰ কাৰণে ধূপকাঠি ইণ্ডাষ্ট্ৰীত তেওঁ ঘৰতে বাঁহ আছে, ঘৰতে পাউডাৰ আছে, জাষ্ট বনাব ধৰিলেই হ'ল তেওঁ। আৰু তাৰ কাৰণে যি ৱৰ্কশ্বপ লাগে, যাৰ যি ট্ৰেইনিং লাগে, আমি তাক দিবলৈ ৰেডি আছোঁ, আৰু আমি কৰোঁ ৱৰ্কশ্বপ তাৰ কাৰণে। নিশ্চয়কৈ আচলতে ইমান পৰে চাই আছে আপোনালোকে অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদৰ যি আচলতে এটা ব্যতিক্ৰমী পদক্ষেপ বুলি কৈছোঁ, যাতে গাঁৱৰ মহিলাসকলক তেওঁলোকে উলিয়াই আনিব পাৰে, তেওঁলোকে এটকাও নোহোৱাকৈ কেনেদৰে ব্যৱসায় কৰিব পাৰে, আমি সেই গোটেই বিষয়টোলৈ কথা পাতিলোঁ। আৰু আমি এটাই অনুৰোধ জনাওঁ, আচলতে গ্ৰাম্য অঞ্চলৰ যিসকল মহিলা আছে বা যিসকল পুৰুষেও নিশ্চয়কৈ পাৰিব, যিসকল পুৰুষ আছে, যিসকলে হয়তো এটা কৰ্মৰ সন্ধানত ঘূৰি ফুৰিছে, বা যিসকলে গৰমৰ দিন বুলি বা ঠাণ্ডাৰ দিন বুলি হয়তো ঘৰতে বহি থাকিব লগা হৈছে, বা কোনো কাম তেওঁলোকে কৰিবলৈ বিচাৰিছে কিন্তু কৰিব পৰা নাই, তেওঁলোকে অতি শীঘ্ৰে অসম গ্ৰাম্যোদ্যোগ বিকাশ পৰিষদৰ সৈতে যোগাযোগ কৰক। আৰু এই মুহূৰ্তত যিহেতু তেওঁ যিখিনি কথা কৈছে, সেই কথামতে যদি আপোনালোকে শুনি কাম কৰে, হয়তো অতি শীঘ্ৰে আপুনিও স্বাৱলম্বী হ'ব পাৰিব।